দেহী আগবঢ়াইছে লোটাস ম্যাট জেল SPF 50। ইয়ে ক্রিম নহি, ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো যায়। ভে স্মল মিউচুয়াল ফান্ড সহি হে আইডিয়া 4G ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার। তুমি নহলে এটা খবর লৈ আহিবা, তেও ভাল পাব। হব বাইদেউ, মই খবর লৈ আহিছো। তারমানে বন্ধ কোয়াটারৰ ভিতৰত দীপা আৰু বন্ধুজন অকলে অকলে। ও ভগবান, এইবোৰ কি ঘটিছে? মানে বৰুণে কোৱা কথাবোৰ সঁচা? মানে নহয়, মানে বাইদেউ নাথাকিলে দীপাৰ লগত লেকচাৰ মৰা আমেজেই সুকীয়া দেচোন। তাতে তাই গাভৰু ছোৱালী আৰু তোৰ লগততো তাইৰ আগৰ পৰাই ভাল। তইবোৰ কি কথা কৈছ হয়নে? এখন ঘৰত এহাল ডেকা গাভৰু তেনেকৈ দৰ্জা মাৰি সোমাই থাকিব, আৰু সেই তাতে ছোৱালীজনী আগৰ পৰা একে নাম থকা ছোৱালী, মই জকত কৰিবলৈ দৰ্জা খুলি মৰিলেহে হ'ব। মোৰ সম্বন্ধীয় বা শহুৰৰ ফালৰ এনে কোনো মানুহ নাই যে যোনে মোক ইয়াত বিচাৰি আহি মোৰ খবৰ ল'ব। মই আচলতে বৰ অকলশৰীয়া ভূঞাদা। আমি থাকোঁতে আমাৰ অঞ্চলত এইবোৰ হ'ব নোৱাৰে। লাগিলে তেওঁ ডাক্তৰ, ইঞ্জিনিয়াৰ, হাকিম, উকিল যিয়ে নহওক কিয়, আমাৰ অঞ্চলৰ এজনী ছোৱালীৰ লগত প্ৰতিটো সপ্তাহতে এজন অচিনাকি ল'ৰা এটাৰ লগত কোৱাটাৰত কি যুক্তি দেৰি থৈ আহিব? ইয়াত কি মানুহ নাই বুলি ভাবিছে নেকি? আমি এই বিভিচাৰ বন্ধ কৰিব লাগিব। লাগিলে যি পন্থাই ল'ব লাগে সেই পন্থাই ল'বলৈ আমি ভয় নকৰোঁ। আজিলৈকে আমি কাকো ভয় কৰি চলা নাই আৰু ভৱিষ্যতেও নচলোঁ। সেই ডাক্তৰনীয়ে ইয়ালৈ আহি যিখন আৰম্ভ কৰিছে তাৰ শাস্তি তাই পাবই লাগিব। হয় নেকি? তুমি আজি সোনকালে আহিলা, মই বোলো তোমাৰ দেৰিয়ে হ'ব নেকি? আজি পেচেণ্ট প্ৰায় নাই, মইনো এনেই কি কৰি থাকিম? এনেই মইও নাথাকো। তোমাৰ নো আকৌ কি কাম ওলাল? কাম নাই, আপুনি আহিল যেতিয়া মই যাওঁ। মই তাৰমানে তোমাক খেদিবলৈ অহাৰ দৰেহে হ'ল। মই আহিলো বুলি তুমিনো আৰু কিয় যাব লাগে? অলপ বহাচোন। দীপাই বা আকৌ কি কৰি আছে? ৰবাচোন, মই পাকঘৰৰ পৰা আহোঁ। তাৰমানে আপুনি সঁচাকৈ যায় নেকি? যাওঁ দিয়ক, মোৰ আৰু বন্ধ কৰিবলগীয়া আছে নহয়, মানে মেডিকেল। সকলোৱে আকৌ বাইদেউৰ দুৱাৰ মুখলৈ চাই থাকে, কেতিয়া যায় কেতিয়া যায়। আগৰ হিচাপ মতেতো মেডিকেল বন্ধই হয়, আৰু বাইদেউৰ পৰা অলপ কিছু চেঞ্জ হৈছে। বাইদেউ ইয়াৰ পৰা সোনকালে যায়, আহে দেৰিকৈ। কিয়, আজিকালি ৰোগী চুগী নাহে নেকি? আমাৰ ইয়াত ডক্টৰ বুলিবলৈ ভূঞাদাহে আছিল। কাৰোবাৰ পানী লগা জ্বৰ, কাঁহ, পেটৰ বিষ, এইবোৰ হ'লে তেওঁকে আহি দেখুৱাইছিল। এতিয়া বাইদেউ অহাৰ পৰা বহুত ৰোগী আহিব ধৰিছে, আৰু দিন গ'লে মানে বাইদেউ যদি ৰিজাল্ট ভাল হয় চাবচোন ৰোগীৰ লাইন ধৰিব। বৈদেহী বৰ ভাল ডাক্তৰ আৰু তেওঁৰ ৰিজাল্ট নিশ্চয় ভাল হ'ব। আমিও তাকেই কৰিছোঁ, মানে আশা। আপুনি বহক, মই আহিছোঁ। নজনাহে হলি আৰু নিজে দেখোন গোটেই এইবিলাক কৰিলি। কিয় যে দীপাজনীক বাইদেউৰ ওচৰত চপাই দিলি আৰু মই একো তত ধৰিব নোৱাৰিলো দেই। আজি যিটো কাণ্ড দেখিলো মই একে হতবা। আজিনো কি ঘটনাটো দেখি হলি, মানে হতবা? ইয়াই মইহে হৈছো নে? গোটেই গাঁৱৰ মানুহেতো কাণ্ডটো দেখি একে হতবাক হৈছে। ঐ, কথাবোৰ পকাই নাথাকি চিধা চিধকৈ কৈ নিদিয় কিয়? ইয়াই আমাৰ মুখে এইবিলাক নোলায় পায়।
নুলাই জ্যোতি থাকক, মই যাওঁ। যা যা, এতিয়া কিয় শুনিবি? তয়ো চামিল হৈ আছতো, আৰু তোৰ সাহস নাপালে ইমান কাম কৰিব পাৰেনে? তোৰ নিশ্চয় টকা পইচা কিবা লাভ আছে। ঐ, টকা পইচাৰ কাৰণে আজিলৈ মই কোনো বেয়া কাম কৰা নাই। তহে মেডিকেলত সোমালে কিবা এটা ননাকৈ নাহ, একো নাপালেও বেণ্ডিছৰ কাপোৰ বা কপাহ অকণমান হ'লেও আন। কিন্তু মোৰ তেনেকুৱা নাই, মেডিকেলৰ মেড যোৱা টেবলেট এটাও মোৰ ঘৰত নিয়াৰ ৰেকৰ্ড নাই, অথচ মেডিকেলৰ সকলো চাবি মোৰ হাততেই থাকে। হ'ব, সেইবোৰ একো পাপ নহয়, চৰকাৰী বস্তু সেইবোৰ। সেই ডাঙৰ ডাঙৰ অফিচাৰবিলাকে ইমান লাখে লাখে টকা খাই থাকে, সেইবিলাক চকুত নপৰে। এই মই সাধাৰণ দুটা ঔষধৰ বটল আনোতে তোৰ চকুত পৰিলেই নে? কিন্তু তই যে সেই বেচৰকাৰী বস্তু এটা আনি চৰকাৰী কৰিবলৈ ওলাইছ, সেইটো হ'বলা কাৰো চকুত পৰা নাই। বেচৰকাৰী বস্তু মানে? দীপাৰ কথা কৈছো। এতিয়া দীপাক সেই চৰকাৰী কোৱাৰ্টাৰটোত সোমাই চৰকাৰী কৰিবলৈ ওলোৱা নাই জানো? ঐ, ডাঙৰ কথা নকবি দেই, এনেই মোৰ চুৰ ঘোলা উঠি আছে। মোৰ চুৰ একে ঘোলা হৈ আছে। কিয়, আজি সেই দিনটো টাউনৰ ডেকা লোৱা এজন ডাক্তৰনী কোৱাৰ্টাৰত সোমাই থকা নাছিল? তাৰমানে কথাটো সকলোৰে মুখে মুখে, তহঁত সকলোৱে সেই ঘটনাটোত লাগিছো। আমিনো ক'ত লাগিল, সকলোৱে দেখা কাৰণেহে কৈছো। ডাক্তৰনী কোৱাৰ্টাৰত কিন্তু এইবিলাক বৰ ভাল কাম হৈ থকা নাই। কিন্তু তই ভবাৰ দৰে তাত একো হোৱা নাই। আৰু নহয়, তহঁত কুৎসিত যে, সেইকাৰণে ভাল মানুহবোৰকো তহঁতে কুৎসিত বুলিয়ে ভাব। তহঁতৰ বাবে কোনেও নোৱাৰে, মানে কোনোবাই ভাল কাম এটা কৰিব গ'লেও কোনেও নোৱাৰে। ফেই, এ ৰহ, মোক কুৎসিত বুলি নকবি এনেকে। বৰুণহঁতে মোক ৰাস্তাত আগুৰি মাজে মাজে চাবলৈ কোৱা কাৰণেহে মই চাবলৈ যাওঁ। যা, এতিয়াও বৰুণহঁত ৰাস্তাতে ৰৈ আছে চাগে। অ ৰচোন ৰহ, তই ক'লে জানো ইমান খঙৰ? বৰুণহঁতক এইবোৰ কথা একো নকবি দেই, লাগিলে 100 টকাটোকে ল, নহ'লে বৰুণহঁতে মোক জান খাই দিব। হেৰু, তই ল। হে হৰি, এইটোৱে বা এতিয়া কি কৰেগে? মোকনো কিহে পাইছিলে গুণা মহটোক জোকাই ল'বলৈ বাৰু? সেইকাৰণে মই এনেকৈ মাজে মাজে আহি থাকিবলগীয়া হয়। আপোনালোকে হয়তো নাজানে, তেওঁৰ জীৱনটো বহুত দুখ লগা। তেওঁৰ জীৱনত আপোন বুলিবলৈ কোনোৱেই নাই। ডেকা বয়সতে নিজৰ স্বামীক হেৰুৱাই নিজৰ সন্তানটিক লৈ ইয়ালৈ গুচি আহিছিল, আৰু মই তেওঁৰ সন্তানটোক টাউনৰ বৰ্ডিং স্কুলত নাম লগাই দিছোঁ। তাৰমানে আপুনিয়ে তেওঁৰ একমাত্ৰ সম্বল? ঠিক সম্বল বুলি ক'ব নোৱাৰে, তেওঁ নিজেই প্ৰচণ্ড সাহসী। তথাপি অকলে থকা মানুহ এজনীক সংগ দিয়াটো আপোনাৰ ডিউটি হয়নে? হয় দীপু, দীপু, হয় দীপু, দীপু, ৰচোন দিনকৈ কি হ'ল? বৰ ডাঙৰ ঘটনা হৈছে, আহ পিছত কম। আছো না, সোনকালে আহ মোৰ লগত। বল বল। বাইদেউ, আদিত্যম দা যোৱাৰ বাবে আপোনাৰ মনটো বেয়া লাগিছে নহয়? তেওঁৰ বাবে সঁচাই মোৰ বৰ বেয়া লাগে। মোৰ বাবে তেওঁ কিমান কষ্ট কৰে দেখিলা? অকল কষ্ট কৰাই নহয়, আপোনাক কিন্তু তেওঁ বহুত মৰম কৰে। টাউনৰ পৰা আহি ইয়াত কি কৰিছে? কি আকৌ আমাকে দম দিবলৈহে? ঐ, কি চাই আছ? ধৰি আহ। ঐ, আপুনি তেওঁক ইমান সহায় কৰাৰ দায়িত্ব লোৱাৰ কাৰণ? আৰে, আপুনি মোৰ কি কৈছে? মই আপোনাক আগতেই কৈছোঁ যে তেওঁ মোৰ ভাল বন্ধু, আৰু এগৰাকী বন্ধুক সহায় কৰিলে নাইবা দায়িত্ব পালন কৰিলে আপোনালোকে ভালহে পাব লাগে। তেওঁ কিন্তু বৰ্তমান অকলে নাথাকে, তেওঁৰ লগত এজনী ছোৱালী থাকে। থাকে, তেওঁ তেওঁক সংগহে দিছে, কিন্তু তেওঁ দায়িত্ব পালন কৰা নাইবা সহায় কৰিব নোৱাৰে। অ', তাৰমানে ডাক্তৰনীৰ আপুনি গোটেই জীৱনৰ দায়িত্ব পালন কৰিম বুলি ভাবিছে নি? এনেবোৰ প্ৰশ্ন আপোনালোকে মোক কৰাৰ কাৰণ? কাৰণটো এতিয়াও ধৰিব পৰা নাই, হঠাৎ দেখাততো ইমান অজলা যেন লগা নাই। আচলতে আপোনালোকৰ উদ্দেশ্য কি? আমাৰ বেলেগ উদ্দেশ্য একো নাই, আপোনাৰ আচল উদ্দেশ্য কি সেইটো জনাটোৱে আমাৰ উদ্দেশ্য। মানে? চাওক মিষ্টাৰ, এইখন নগৰ বা মহানগৰ নহয়, তাত আপোনালোকে অকলশৰীয়া বিধৱা মহিলাক বা লগৰ বান্ধৱীৰ লগত সোমাই থাকিলেও কোনেও একো নকয়। ইয়াত কিন্তু তেনে নহয়, ইয়াত অৰ্থাৎ আমাৰ অঞ্চলত তেনেবোৰ ব্যভিচাৰ হ'বলৈ নোৱাৰে। কি, আপোনালোকে মোক ব্যভিচাৰ কৰা বুলি ক'লে? আমাৰ গাঁৱৰ ছোৱালী এজনীৰ লগত দিনৰ দিনটো সোমাই থকা নাছিলে, ডক্টৰনীক মেডিকেললৈ পঠাই দীপাৰ লগত কিয় সোমাই আছিলে? এই, মনে মনে থাকিলি যে, উত্তৰ দে। চাওক, আপোনালোকে মোক ভুল বুজিছে,
আপোনালোকে ভবা ধৰণৰ মানুহ মই নহয়। আৰু দীপা বৰ ভদ্ৰ ছোৱালী, তাইৰ দৰে ছোৱালী এই অঞ্চলৰ গৌৰৱ। বাহ, দুদিনতে তই তাইক লগ পাই বহুত কথা জানিলি। আমি সৰুৰে পৰা লগ পাই মানে তাইৰ কথা আমি একোৱেই নাজানিলোঁ। তাই গৌৰৱ নে তাইক পাই তই গৌৰৱ? ঐ, ইয়াক দিয়ে দিওঁ নে কি? ৰবি, শুনিলে মই বাধা নিদিয়া হ'লে আপোনাক কোৱাটাৰ পৰাই টানি লৈ আনিলেহেঁতেন। কিয়, কি অপৰাধ? আকৌ অপৰাধৰ কথা সুধিছো হা? ইয়াত আমি থাকোঁতে আমাৰ অঞ্চলত কোনো ছোৱালীক আমি বেইজ্জত হ'বলৈ নিদিওঁ। তেতিয়াহ'লে আপোনালোকৰ নিচিনা প্ৰহৰী থাকোঁতে দুজনী মহিলা অকলে থকা ঘৰটোলৈ ৰাতি ৰন্ধাত শিলগুটি কোনে দলিয়াই? তাৰপিছত মোক ৰাস্তাত আগৈছে দম দিছে, কিন্তু সিহঁতৰ সুৰক্ষাৰ কি ব্যৱস্থা কৰিছে? ঐ, বেছি কথা নকবি, টাউনৰ পৰা আহি আমাক ইয়াত দম দিছা? কি কৰিছ? তয়ো চাই ল, ই টাউনৰ পৰা আহি ইয়াত কি কৰিছে? সি আকৌ আমাকে দম দিবলৈ আহে। ঐ, কি চাই আছ? তেওঁ কেনেকুৱা অপমান কিয় কৰিছ? বাহিৰৰ এজন ভদ্ৰ মানুহক তেনেকৈ কৰিবলৈ তহঁতৰ লাজ নালাগিল? ইয়াৰ মূল কাৰণ হলি তই। তই দীপাক ইয়াৰ ওচৰ চপাইছিলি। ৰ'ব, তেওঁৰ গাত হাত নিদিব, যি কৰে মোক কৰক, আৰু তেওঁক কিবা কৰিলে মই কিন্তু সহ্য নকৰিম। কি কৰিবি তই? হাঁহি হৈছে নেকি? তহঁত তহঁতে সি মাছ এৰাই গৈছ, একো কথা নজনাকৈ, একো কথা নুবুজাকৈ তেওঁৰ গাত কেনেকৈ হাত দিছ জানো? তেওঁ কোন? দাদা, আপুনি বেয়া নাপাব, আপুনি প্লিজ কৈ দেখাওকচোন। মই এনেকুৱা আঁতৰি যোৱা বিধৰ মানুহ নহয়। তেওঁলোকে যিটো মোৰ ভুল বুলি মিছা অপবাদ দিছে, সেইটো যে মোৰ ভুল নহয় সেইটো মই প্ৰমাণ কৰিহে যাম। মই আৰু পুনৰ তেনে কৰিব নোৱাৰো দীপা। মই মোৰ প্ৰেমক অপমান কৰিব নোৱাৰো। এবাৰ সংসাৰ কৰি যি ফল পালো তাকেই সাৱতি জীৱনটো পাৰ কৰিম। মোক আৰু পুনৰ কাৰো মৰম নালাগে। যাক বিশ্বাস কৰি যাৰ জীৱনৰ সাৰথি হ'ম বুলি ভাবি যিজনৰ ওচৰত নিজৰ জীৱনটো উচৰ্গা কৰিলোঁ, তেওঁৱেই মোক ভুল বুজি বুজি মোৰ পৰা আঁতৰি গ'ল। আৰু এতিয়া কোনোবাই মোক শুদ্ধকৈ বুজি মোক আপোন কৰিব বিচাৰিলেও মই তেওঁক আপোন কৰি ল'ব নোৱাৰিম দীপা। আদিত্য, হ্যাঁ আদিত্য, কোৱা, মই তোমাৰ কথাই পাতি আছিলো। আসলতে কি জানা, মোক রাস্তার কেইটামান অভদ্র লড়ে আগুছি ধরে অসভ্যালি কল। তোমাক লোকে মোক যি কথা কৈছে, এনেকুৱা অসভ্যালি কৈছে নহয়, সেইবোৰ মানে যি টি কথা কৈছে। আচ্ছা, তুমি সোনকালে আহা, তুমি সোনকালে আহা। মাইকীৰ দৰে কিয় ফোন কৰি আছ এতিয়া? নিজৰ সাহস আছে যদি মাইকীৰ আশ্ৰয় নল'বি? মহিলাৰ আশ্ৰয় মই লোৱা নাই, আপোনালোকেহে মহিলাৰ আলম লৈ মোক ইয়াত অপদস্থ কৰিছে, আৰু সেইকাৰণে মই তেওঁলোকক ইয়ালৈ মাতি পঠিয়াইছোঁ। আৰু আজি সকলো কথা মুকলিকৈ ক'ব লাগিব, আৰু তেওঁলোকৰ আগতো আপোনালোকে সকলো কথা ক'ব লাগিব। আমি সেইবোৰত নাই, মাইকী মানুহৰ লগত ৰাস্তাই ঘাটে কাজিয়া লগা আমাৰ স্বভাৱ নহয়। ঐ বল, ৰহ, কাজিয়া লগাৰ স্বভাৱ নাই নে সাহস নাই? তই মাজত নোসোমাবি দেই। সৎ সাহস থকা মানুহৰ মাজত মই সোমালে কি প্ৰব্লেম হয়? আৰু মই থাকিলেতো তই ভাল পাব লাগিছিল, কাৰণ তই জান মই মিছা কথাৰ আশ্ৰয় নলওঁ। আৰু যদি তই সঁচাত আছ তেনেহ'লে ময়ো তোৰ লগত থাকিম। মোক কোনো লগ নালাগে, মই অকলেই যথেষ্ট, আৰু তোৰ দৰে দুমুখীয়া মানুহৰ মোৰ প্ৰয়োজন নাই। তোৰ দৰে বিষাক্ত মুখ এখন লৈ এমুখীয়া হৈ এইবোৰ কৰাতকৈ মোৰ দৰে দুমুখীয়া হোৱাই ভাল। দীপু, তই কিন্তু মোৰ বিৰুদ্ধে বহুত আগবাঢ়িছ, সীমা চেৰাই নাযাবি। আচলতে সীমা তইহে চেৰাই গৈছ, গতিকে মোক সীমাৰ জ্ঞান নিদিবি। বাৰু বল, ইয়াৰ পৰা আপোনালোক এনেকৈ আঁতৰি গ'লে মই কিন্তু পুলিচ কেছ দিম, আৰু তেওঁলোকতো সাক্ষী আছেই। এই, আমাক দম দি লাভ নাই। মোক ৰিকুৱেষ্ট কৰি লাভ নাই, তাক ৰিকুৱেষ্ট কৰ আৰু ক যাতে সি ইয়ালৈ কেতিয়াও নাহে। বাহ, ঐ বল, কাৰ কান্ধত বন্দুক থৈ গুলি মাৰ হা? ঐ টিপু, তই অলপ থাকিব নোৱাৰ নে? অলপ মনে মনে থাকচোন। কিয় মনে মনে থাকিম?
মই কৈছোনে বাইদেউ, আপুনি যাব নালাগে। তুমি ক'লেই নহয়, আদিত্যক সৰু সুৰা বিপদত ফোন কৰা নোৱাৰা নহয় দীপা। বাইদেউ, বিপদ ডাঙৰে হওক বা সৰুৱে হওক, মই আছো নহয়, আপুনি যেনি তেনি যাব নালাগে। মোৰ ঘৰত এজন মানুহ আহিছে, বিপদত পৰিছে, মোক ফোন কৰিছে, আৰু মই নাযাম। এয়া তুমি কি কথা কৈছা দীপা? বাইদেউ, বিপদত পৰিছে সেয়া আপোনাৰ বাবে নহয়, মোৰ বাবে। তেখেতক কোনোবাই ৰাস্তাত আগুৰিছে, আৰু কোনে আগুৰিছে সেয়াও মই জানো। গতিকে আপুনি চিন্তা কৰিব নালাগে, সেইবাৰ মই সিহঁতক কেতিয়াও ৰেহাই নিদিওঁ। আমি এনেকৈ সময় নষ্ট নকৰি পোন প্ৰথমতে তেওঁৰ ওচৰলৈ যোৱাটো মংগল। ব'লা বাইদেউ, আপুনি যাব নালাগে, মই আপোনাক অনুৰোধ কৰিছোঁ বাইদেউ। মোক বাধা নকৰিবা দীপা, আদিত্যমৰ ক্ষেত্ৰত মই কাৰো বাধা নামানো। শুনক বাইদেউ, আপুনি তেনেহ'লে নিজক সেই মানুহজনৰ ওচৰলৈ যাবলৈ কিয় বাৰে বাৰে বাধা দিয়ে? পুলিচৰ ভয় দেখুৱা হা? মোক এই পৰিণ মোৰ এগেইনষ্টত কেছ দিবলৈ যাওঁ? যা, কেছ দিবলৈ যা, গম পাই যাবি কোনোবাই কেছ ল'বলৈ সাহস কৰে নে নকৰে। অ দাদা, এইবোৰ নকৰিব, মানে মই এইবোৰত পৰিয়ে পোৱা নাই। পুলিচ চুলিত জামালাত, মই এটা সৰু চাকৰি কৰোঁ, মিছাই মিছি এইবোৰত মোক নাটানিব। মোৰ যদি চাকৰিটো গুচি যায়, এতিয়া কিয় ভয় কৰিছ হা? কেছ দিবলৈ কওক হা? আৰু খবৰ দি একেবাৰে আমাৰ হিৰক ইয়ালৈ লৈ আহিছোঁ। প্ৰথমে মই তোৰ ওপৰত কেছ দিম। হয়নে? অ' বৰুণ, কেলেইনো এইবোৰ কৰিব লাগে? তই মোৰ মুখলৈ চাই এইবোৰ এৰি দিওঁ। মিছা মিছি চবৰ ভাগৰহে লাগে, এই দুটাৰো ভাগৰ, দৌৰা তোৰো ভাগৰ। মোক ৰিকুৱেষ্ট কৰি লাভ নাই, তাক ৰিকুৱেষ্ট কৰ আৰু ক যাতে সি ইয়ালৈ কেতিয়াও নাহে। বাহ, ঐ বৰুণ, কাৰ কান্ধত বন্দুক থৈ গুলি মাৰ হা? ঐ টিপু, তই অলপ থাকিব নোৱাৰনে? অলপ মনে মনে থাকচোন। কিয় মনে মনে থাকিম? শুন দিনকাই, তই অকণমানো ভয় কৰিব নালাগে, তোৰ গাত একো দুখ নাই নহয়। দুখ থকা বুঢ়ে পলাই ফুৰিব? তই অকণমানো ভয় নকৰিব, আমি চব তোৰ লগত আছো। আপুনি কিয় ভয় কৰিছে? আপুনি চিন্তা নকৰিব, আপোনাক বিপদত পেলাই মই আঁতৰি নাযাওঁ, আৰু টাউনৰ পৰা অহা বুলি মই ভয় কৰিছোঁ বুলি নাভাবিব। আৰু শুনক, আপোনাকো কওঁ, কিবা যদি কৰিবলৈ সাহস আছে তেতিয়াহ'লে মোৰ লগত কৰক, মিছামিছি এওঁলোকক মাজলৈ নাটানিব। কাকো মাজত টানি অনা নাই, ইহঁত নিজে নিজে মাজত জঁপিয়াই পৰিছে। জঁপিয়াই পৰিছ তই, এওঁলোকক ৰাস্তাত কিয় আগুচি ধৰিব লাগে? जेल SPF 50, ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। स्मॉल म्यूचुअल फंड सही है। आइडिया 4G, मैन फोर्स कंडोम, आरु इंडिका इजी हेयर कलर।